বিষ হৈ থাকিলে গৰম শেষ লগাব নে বৰফ লগাব আপোনাৰ জানিব মন আছে নেকি যদি জানিব মন আছে তেনেহলে কাইণ্ডলি ভিডিঅ'টো শেষলৈকে যাম আপোনাৰ যদি বহুত দিনৰ পৰা বিষ হৈ আছে যেনে আঁঠুৰ বিষ কঁকালৰ বিষ ডিঙিৰ বিষ মানে বহুত দিন ধৰি চলি থকা বিষ মানে ক্ৰনিক পেইন সেনেকুৱা যদি বিষ হৈ থাকে আপুনি সদায় গৰম শেষ লগাব পাৰে আৰু আনহাতে আপুনি যদি হঠাৎ ক'ৰবাত পৰিলে পৰি আঁঠুত দুখ পাইছে আৰু আঁঠুটো অকণমান ফুলিছে মানে হঠাৎ দুখ পোৱা বিষ মানে সেনেকুৱা হঠাৎ দুখ পোৱা বিষত সদায় আমি বৰফ লগাওঁ বহুদিন চলি থকা বিষত আমি গৰম শেষ লগাওঁ আৰু হঠাৎ দুখ পোৱা বিষত আমি সদায় বৰফ লগাওঁ কিন্তু আপোনাৰ মনত যদি এইটো প্ৰশ্ন আহিছে যে হঠাৎ দুখ পাই কিমান সময়লৈ আমি বৰফ লগাব পাৰিম তেনেহ'লে আপুনি যদি দুখ পাইছে দুখ পোৱাৰ বাসত্তৰ ঘণ্টা সময়লৈ আপুনি বৰফ লগাব লাগে আৰু বাসত্তৰ ঘণ্টা পাৰ হৈ যোৱাৰ পিছত আপুনি কুহুমীয়া পানীৰ গৰম শেষ লগাব পাৰে আৰু পিছলৈ গৈ আপুনি গৰম শেষ ভালকৈ ল'ব পাৰে আপুনি যদি হঠাৎ দুখ পোৱা ঠাইখিনিত মানে একিউট পেনত যদি গৰম শেষ লগাই দিয়ে বাসত্তৰ ঘণ্টা নোহোৱালৈকে তেতিয়া কি হ'ব সেই ঠাইখিনিত বিষ বাঢ়িব সেই ঠাইখিনিত ফুলা বাঢ়ি যোৱা সম্ভাৱনা থাকে সেয়েহে বাসত্তৰ ঘণ্টা নোহোৱালৈকে কাইণ্ডলি দুখ পোৱা ঠাইত কেতিয়াও গৰম শেষ নলগাব আৰু যদি আপোনাৰ বহুত দিন ধৰি বিষ হৈ আছে কঁকালৰ বিষ আঁঠুৰ বিষ ডিঙিৰ বিষ তেনেহ'লে আপুনি নিশ্চিন্ত মনে গৰম শেষ লগাব পাৰে সজাগ হওক সুস্থ থাকক বহুত জোৰী ভিডিঅ' কাইণ্ডলি সকলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব থেংক ইউ